নমস্কার, স্বাগতম। এয়া হৈছে ফাইনাল রিপোর্ট স্টুডিও আমাৰ প্ৰাঞ্চল। এতিয়া পিটং খবৰ। নির্বাচনী প্রচারৰ বাবে অসমলৈ প্রধানমন্ত্রী নরেন্দ্র মোদী আৰু কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। 6 এপ্রিলত অসমলৈ আহিব অমিত শাহ। লখিমপুর আৰু হুজাইত নির্বাচনী সভাত অংশ লব অমিত শাহে। নলবাৰী আৰু কোকৰাঝাৰত নির্বাচনী সভাত অংশ লব প্রধানমন্ত্রী মোদিয়ে। রাজ্যিক বিজেপিৰ বশিষ্ঠৰ মুখ্য কার্যালয়ত মুখ্যমন্ত্রীর উপস্থিতিত প্রধানমন্ত্রী আৰু অমিত শাহৰ নির্বাচনী প্রচার সন্দৰ্ভত রণনীতি প্রস্তুত কৰা হয়। আনহাতে মুখ্যমন্ত্রীর নির্বাচনী প্রচারৰ সূচীও প্রস্তুত কৰা হয় এই বৈঠকত। 31 মার্চৰ পৰা 14 এপ্রিললৈ প্রচার অভিযান চলাব মুখ্যমন্ত্রীয়ে। 30 মার্চত বিজেপিৰ সকলো পৰ্যায়ৰ প্রভারীৰে হ'ব বৈঠক। প্রথম পর্যায়ত 34খন নির্বাচনী সভাত অংশগ্রহণ কৰিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। আৰু বিজেপি সম্পূর্ণরূপে সক্রিয় হৈ আছে বর্তমান, আৰু তেওঁলোকে নির্বাচনী প্রচার তুঙ্গত তুলিছে, ব্যাপক ৰূপত নির্বাচনী প্রচার চলাইছে। কেন্দ্রীয় গৃহমন্ত্রী 6 এপ্রিলত আহিব, ইফালে প্রধানমন্ত্রীও আহিব অসমলৈ। তেওঁলোকে নির্বাচনী প্রচার চলাবলৈ আহিব, আৰু মুঠতে দেশৰ প্রধানমন্ত্রী আৰু কেন্দ্রীয় গৃহমন্ত্রীর অসম ভ্রমণ সূচীক লৈ অধিক তৎপর হৈ পৰিছে অসম ৰাজ্যিক বিজেপি। আজি বাজপেয়ী ভবনত অর্থাৎ অসম ৰাজ্যিক বিজেপিৰ মুখ্য কার্যালয়ত বিশেষ বৈঠকৰ আয়োজন কৰা হয়, য'ত মুখ্যমন্ত্রীয়ে অংশগ্রহণ কৰে। আৰু দুই নেতা অর্থাৎ প্রধানমন্ত্রী আৰু গৃহমন্ত্রীর ভ্রমণসূচী সন্দর্ভত আলোচনা কৰা হয় বিতংভাৱে। নলবাৰী আৰু কোকৰাঝাৰত নির্বাচনী সভাত অংশ লব প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে। ইফালে লখিমপুর আৰু হুজাইত নির্বাচনী প্রচার সভাত অংশ লব অমিত শাহে। আনহাতে মুখ্যমন্ত্রীর নির্বাচনী প্রচারৰ সূচীও প্রস্তুত কৰা হয় এই বৈঠকত। 31 মার্চৰ পৰা 14 এপ্রিললৈ প্রচার অভিযান চলাব মুখ্যমন্ত্রীয়ে। আজি মুখ্যমন্ত্রী বশিষ্ঠস্থিত বিজেপিৰ মুখ্য কার্যালয়ত উপস্থিত হওয়ার মুহূর্তের এই দৃশ্য আমি দেখুৱাইছো। তেওঁ বহু সময় ধৰি আলোচনা কৰে সভাপতি ভবেশ কলিতাৰ সৈতে, আৰু আন একাংশ নেতাও তাত উপস্থিত আছিল আৰু বিতংভাৱে আলোচনা কৰে। 30 মার্চত বিজেপিৰ সকলো পৰ্যায়ৰ প্ৰভাৰীৰে বৈঠক হ'ব। তাৰ পাছত 31 মার্চৰ পৰা 14 এপ্রিললৈ প্ৰচাৰ অভিযান চলাব মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। প্ৰথম পৰ্যায়ত 34খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়। সংযুক্ত গণমঞ্চৰ CMPK-ৰ সন্মানৰ বিষয়ববীয়াসকল, তেখেতসকলৰ যি চিষ্টাৰ অৰ্গেনাইজেশ্যন আছে, মহিলা শক্তি, কৃষক শক্তি বা অন্যান্য যিখিনি বিষয়ববীয়া, সকলো আমি সৌহাদ্যপূৰ্ণ আলাপ আলোচনাত মিলিত হ'লোঁ। প্ৰতিটো বিধানসভা লোকসভাত গণশক্তি আমাৰ লগত একেলগে সমাহিত হৈ কাম কৰি আছে। আজিও ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক কাৰ্যালয়ত তেখেতসকলৰ বিষয়ববীয়াসকল, মুৰব্বীসকল আহি আমি আলোচনা কৰিলোঁ, আৰু আগন্তুক লোকসভাৰ নিৰ্বাচনৰ কাৰণে সম্পূৰ্ণৰূপে তেখেতসকল প্ৰস্তুত হৈছে আমাক সহযোগিতা আগবঢ়োৱাৰ নিমিত্তে। প্ৰথম পৰ্যায়ৰ 5টাকৈ লোকসভা নিৰ্বাচন, বিশেষকৈ ডিব্ৰুগড়, যোৰহাট, কাজিৰঙা, লখিমপুৰ আৰু শোণিতপুৰ, আটাইকেইখন বিশাল ব্যৱধানত 5টা প্ৰাৰ্থী, 5জনকৈ প্ৰাৰ্থী ভাৰতীয় জনতা পাৰ্টিৰ মনোনীত আৰু আমাৰ এলায়েন্স পাৰ্টি, মিত্ৰ শক্তি আৰু বিজেপি বৃহৎ ব্যৱধানত 5খন আসন দখল কৰিবলৈ সক্ষম হ'ব। ইফালে ধুবুৰীত আজ